Hello friends, welcome to my channel Clay Kitchen. Friends, aji moi apnalokoloi agborhaisu panilaor ebit khube khwad laga tarkari. Video tu hekholoike sababuli akha rakhilu. Panilaor friends, sasthor bhabe ebit utkrishto pasoli. Yat 92% e pani thake. E cholesterol level niyontron kori rakhat sahay kore aro diabetes rugi babe upokari. পানীলাওৰ স্পেচিয়েল তৰকাৰীৰ বাবে ফ্ৰেণ্ডছ এয়া লৈছোঁ মই পানীলাও 500 গ্ৰাম লগত আছে এয়া আজৱাইন গোটা জিৰা ময়দা বেচন মিহিকৈ কাটি লৈছোঁ বিলাহী মিহিকৈ কাটি লৈছোঁ পিয়াজ ক্ৰীম আধা বাটি লৈছোঁ কেখিলামান তেজপাত দুটা কেঁচা জলকীয়া আৰু আদা নহৰু পেষ্ট জিৰা গুড়ি ধনিয়া গুড়ি ৰিফাইণ্ড তেল হালধি নিমখ ৰঙা জলকীয়া গুড়ি আৰু গৰম মছলা পানীলাও তৰকাৰীৰ বাবে ফ্ৰেণ্ডছ এয়া পানীলাও লৈছোঁ মই আধা কেজি এতিয়া এইখিনি মই ৰোকনিৰে ৰুকি লওঁ মিহি মিহিকৈ ঠিক এনেকৈ আপোনালোকে জানেনে ফ্ৰেণ্ডছ পানীলাওত প্ৰচুৰ পৰিমাণৰ ভিটামিন চি থাকে ভিটামিন কে থাকে কেলছিয়াম থাকে আৰু সেইবাবে ই হাৰ্টৰ বাবেও উপকাৰী ই শৰীৰ আৰু পাকস্থলী শীতল কৰি ৰাখে মোৰ পানীলাওখিনি ৰুকা হৈ গ'ল আহক এতিয়া নেক্সট ষ্টেপলৈ যাওঁ ৰুকি লোৱা পানীলাওখিনিত এয়া মই অকণমান আজৱাইন দি দিলোঁ আৰু মিহিকৈ কাটি লোৱা পিয়াজ দুচামুচ আৰু এয়া আধা চামুচ নিমখ আপুনিও আপোনাৰ সোৱাদৰ অনুযায়ী নিমখ দি দিব এয়া ময়দা ময়দা মই দিম দুচামুচ আৰু এয়া বেচন বেচন দিম মই 4 চামুচ এতিয়া ধুনীয়াকৈ গোটেইখিনি বস্তু মই মিহলাই ল'ম আমাৰ ধুনীয়াকৈ গোটেই মিশ্ৰণখিনি ৰেডি হৈ গ'ল এতিয়া এইখিনি মই পকৰি ভাজি ল'ম তেল ৰেডি হৈ গ'ল ফ্ৰেণ্ডছ আহক আমি আমাৰ পানীলাও পকৰি বা আপুনি বৰাও ক'ব পাৰে পানীলাও বৰাখিনি আমি ভাজি ল'ম এটা এটাকৈ মিডিয়াম ফ্লেমত লাহে লাহে ভাজি ল'ম ফ্ৰেণ্ডছ পানীলাও ৱেইট লছ কৰাত সহায় কৰে ই লিভাৰৰ বাবে উপকাৰী ই আমাৰ হজম শক্তি বঢ়ায় এনেকৈয়ে অলপ পৰ নলৰুৱাকৈ সিজিবলৈ দিম তলৰ পিনে অকণমান অকণমান কালাৰ চেঞ্জ হ'ব ধৰিছে লাহে লাহে ওলটাই দিম পানীলাও ফ্ৰেণ্ডছ ইউৰিনেৰী ট্ৰেক ইনফেকশ্যনৰ বাবেও উপকাৰী আমাৰ বৰাখিনি হৈ উঠিছে এইখিনি লাহে লাহে তেলৰ পৰা উঠাই লওঁ আমাৰ বৰাখিনি ৰেডি হৈ গ'ল আহক এতিয়া তৰকাৰী বনাওঁ এয়া প্ৰথমতে গোটা জিৰা দিলোঁ আৰু এয়া দুখিলা তেজপাত দিলোঁ এচামুচ আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট দুটা কেঁচা জলকীয়া বটি লৈছোঁ আৰু এয়া প্ৰায় এবাটি মিহিকৈ কাটি লৈছোঁ পিয়াজ এতিয়া এনেকৈ লৰাই লৰাই অলপ পৰিখিনি মই ভাজি ল'ম আৰু এয়া আধা চামুচ হালধি দিলোঁ
এয়া জিৰা গুড়ি এচামুচ, ধনিয়া গুড়ি এচামুচ, আধা চামুচ ৰঙা জলকীয়া গুড়ি। এইখিনি অলপপৰ লৰাই লৰাই ভাজিব লাগিব। আমাৰ পিঁয়াজখিনি হৈ উঠিছে। এতিয়া এয়া মই মিহিকৈ কাটি লোৱা প্ৰায় এবাটি বিলাহী দি দিলোঁ। এইখিনি লৰাই লৰাই অলপপৰ ভাজি ল'ম। এতিয়া ইয়াত মই এয়া অলপ নিমখ দি দিওঁ। নিমখ দিলে আমাৰ বিলাহীখিনি সোনকালে গলি যাব। এনেকৈ লৰাই লৰাই অলপপৰ ভাজি ল'ম। অলপপৰ ঢাকনিখন দি মিডিয়াম ফ্লেমত সিজাই ল'ম। পাঁচ মিনিট হৈ গ'ল ফ্ৰেণ্ডছ, আহক চেক কৰোঁ আমাৰ বিলাহীখিনি সিজি উঠা যেন লাগিছে। বিলাহীখিনি ছফ্ট হৈ গৈছে, ধুনীয়াকৈ বিলাহীখিনি সিজিলে। এতিয়া মই ইয়াত প্ৰায় আধা গিলাচ পানী দি দিওঁ। এতিয়া ঢাকি দিম আৰু এক উতল আহিবলৈ দিম। ধুনীয়া উতল আহিছে ফ্ৰেণ্ডছ। এতিয়া মই ইয়াত আধা বাটি ক্ৰীম দি দিওঁ। আপোনালোকে জানেনে ফ্ৰেণ্ডছ, ই মাতৃদুগ্ধ বৃদ্ধি কৰাৰ বাবে উৎকৃষ্ট পাচলি হয়। ধুনীয়াকৈ এনেকৈ ক্ৰীমখিনি মিলি যাব দিওঁ। মিডিয়াম ফ্লেমতে সিজাই আছোঁ। আমাৰ ক্ৰীমখিনি ধুনীয়াকৈ মিলি গৈছে। এতিয়া মই ইয়াত মোৰ পানীলাও বৰাকেইটা দি দিওঁ। আৰু শেষত এয়া ফ্ৰেণ্ডছ গৰম মছলা আধা চামুচ। হৈ গ'ল আমাৰ পানীলাওৰ স্পেচিয়েল তৰকাৰী। কেতিয়াবা আপোনালোকেও ট্ৰাই কৰি চাবচোন ফ্ৰেণ্ডছ, এইটো বহুত টেষ্টি হয়। ফ্ৰেণ্ডছ, গুণকাৰী পানীলাওৰ এয়া টেষ্টি টেষ্টি স্পেচিয়েল তৰকাৰী, আপোনালোকেও ট্ৰাই কৰি চাবচোন। আজি যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ এটা লাইক নিশ্চয় দিব। আৰু যদি আপুনি প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।